দীপাংকৰ বৰ্মনৰ বিষয়টো তল পৰিলে তিনিখতকৈ বেছি মানুহে পল্টন বজাৰত এফআইআৰ দিছিল যে ধৰণে চিত্ৰনাট্য বনাই হেমতে পৰিচালনা কৰা হৈছে কোনে তেওঁলোকক বচাব খুজিছে সেই কথা ওলাব লাগে আৰু কি উদ্দেশ্য আছে তেওঁলোকক সেই কথা ওলাব লাগে মুখ্যমন্ত্ৰীৰ অতি ঘনিষ্ঠ পুলিশ বিষয়া এই বিষয়টোৰ লগত জড়িত কিয় প্ৰবঞ্চক দীপাংকৰ বৰ্মনৰ বিৰুদ্ধে একচন নাই আৰক্ষীৰ 2000 কোটিত এসআইটি গঠন 7000 কোটিত এসআইৰ ওপৰতে দায়িত্ব কিয় সুমিতাৰ কিকৰ গ্ৰেপ্তাৰ এখন সোকল নাটক নেকি মুখ্যমন্ত্ৰীৰ কোন ঘনিষ্ঠ আৰক্ষী দিছিল ৰক্ষণাবেক্ষণ ধৰা নাই নে ধৰিব পৰা নাই প্ৰবঞ্চক দীপাংকৰ বৰ্মনক অভিযুক্তকে ৰাজসাক্ষী কৰিব বিচাৰিছে নেকি সৰকাৰে কিয় একাধিক ৰহস্যৰ সৃষ্টি কৰিছে ট্ৰেডিং প্ৰবঞ্চকৰ গ্ৰেপ্তাৰে সুমি বৰা আৰু তাৰ্কিক বৰাৰ গ্ৰেপ্তাৰৰ পাছতে এটাৰ পাছত এটাকৈ বিতৰ্কৰ মাজত ঘুমাই ৰহস্যৰ সৃষ্টি কৰিছে সুমি তাৰ্কিক বৰা গ্ৰেপ্তাৰ কৰি জিমখানালৈ নিয়া বিতৰ্ক আৰু তলা নলগুৱাকৈ লকাপত ৰখোৱা বিতৰ্কৰ মাজতে মুখ্যমন্ত্ৰীয়ে শেহতীয়াকৈ সাংবাদিক আৰু ইউটিউবাৰ সন্দৰ্ভত দিছে তাৎপৰ্যকৰ মন্তব্য আৰক্ষীৰ ওপৰত থকা সাংবাদিকৰ প্ৰভাৱৰ বাবে লকাপৰ পৰিৱৰ্তে টিভিত দেখা গল বুলি এক দায়হৰা মন্তব্য দিছে স্বয়ং গৃহমন্ত্ৰীৰ দায়িত্বত থকা মুখ্যমন্ত্ৰীয়ে সমান্তৰালভাৱে ট্ৰেডিঙৰ নামত চলোৱা লুণ্ঠনৰ এই বিতৰ্কৰ মাজত এতিয়া মুকলিকৈ জ্যেষ্ঠ সাংবাদিকৰ বিৰুদ্ধে অভিযোগ তুলিছে ৰাজ্যৰ আন এগৰাকী জ্যেষ্ঠ সাংবাদিকে এনে প্ৰেক্ষাপটত অধিক ৰহস্যৰ মাজলৈ সোমাই পৰিছে এই বিতৰ্ক প্ৰবঞ্চকৰ এই গোটেই ঘটনাৰাজিক লৈ এইবাৰ সেই সৰব হৈছে অসমৰ বিৰোধী ঐক্যমঞ্চ যি সময়ত সুমি বৰাৰ গ্ৰেপ্তাৰ বা আত্মসমৰ্পণৰ বিষয়টো গুৰুত্বপূৰ্ণ হিচাপে বিবেচিত হৈছে সেই সময়ত কিন্তু আন একাংশ প্ৰবঞ্চকৰ ক্ষেত্ৰত কোনো ধৰণৰ একচন ল'বলৈ সক্ষম হোৱা নাই অসম আৰক্ষী ইয়াকে লৈ সৰব অসম জাতীয় পৰিষদৰ নেতা লুৰিণজ্যোতি গগৈ এই যে যিটো প্ৰক্ৰিয়া এই প্ৰক্ৰিয়াটোৰ লগত তাৰ মানে চৰকাৰী যন্ত্ৰটো জড়িত এতিয়া দীপাংকৰ বৰ্মনৰ বিষয়টো তল পৰিলে তিনিখতকৈ বেছি মানুহে পল্টন বজাৰত এফআইআৰ দিছিল তাৰ লগে লগে অসমৰ বেলেগ ঠাই বেলেগ জিলাটো এই গোটেই বিষয়টোক লৈ মানুহে এফআইআৰ দিছিল 2018 চনৰ পৰা এই কাণ্ড চলি আছে যিটো তেওঁৰ অফিচ আছিলে একেবাৰে ডিজিপি অফিচৰ কাষত মাক দেউতাক এতিয়াও মুকলি আকাশৰ তলত আছে কোনো এফআইআৰ লঞ্চ কৰা নাই এতিয়ালৈকে বা কোনো ধৰণৰ তেওঁলোক ব্যৱস্থা গ্ৰহণ কৰা নাই আনকি আশ্চৰ্যজনক ভাৱ কথাটো হ'ল যে এই যিগৰাকী প্ৰবঞ্চক ঠগ এই অপৰাধীগৰাকীৰ তেওঁ যিবোৰ হা সম্পত্তি এবোৰ কোনো বাজেয়াপ্ত কৰা নাই থানালে সুচৰাই লৈ অহা নাই আৰু আচৰিত কথা তেওঁ সেই সময়ত বটা বাহন দিয়া হৈছিল বটা বাহন দিয়া কথা সকলোৱে জানে আৰু বিভিন্ন ধৰণৰ অনুষ্ঠান আনকি আসাম ইঞ্জিনিয়াৰিং কলেজ গুৱাহাটী ইউনিভাৰ্চিটি ৰয়েল গ্লোবেল ইউনিভাৰ্চিটিও স্পন্সৰ লোৱাৰ কথা এই সময়ত উল্লেখ হৈছে বা সকলোৱে জানে লুৰিণজ্যোতি গগৈয়ে ৰাজনৈতিক হস্তক্ষেপৰ কথা আছে বুলি কয় যে মুখ্যমন্ত্ৰী সাহায্য পুঁজিলৈ এনে প্ৰবঞ্চনাৰ সৈতে জড়িত হৈ থকা ফিনেক্স নামৰ কোম্পানীটোৱে 5 লাখ ধন দিয়াৰ কথা উল্লেখ কৰে আনহাতে চৰকাৰে দিয়া ৰাজআতিথ্যৰ আঁৰত কি ৰহস্য আছে সেই প্ৰশ্নও কৰে নেতাগৰাকীয়ে লগতে মুখ্যমন্ত্ৰীৰ ঘনিষ্ঠ আৰক্ষী বিষয়াৰ বিৰুদ্ধে উত্থাপন হোৱা গুৰুতৰ অভিযোগে মুখ্যমন্ত্ৰীয়ে প্ৰবঞ্চকক সুৰক্ষা দিছে নেকি বুলিও সন্দেহ ব্যক্ত কৰে লুৰিণজ্যোতি গগৈয়ে আৰু মুখ্যমন্ত্ৰীয়ে নিজে ক'লে যে এনেকুৱা ধৰণৰ কাম কৰি থকা মানুহে 1 কোটি টকা দিবলৈ তেওঁৰ ওচৰলৈ আহিছিলে তাৰ মানে এই গোটেই কথা বতৰাবোৰৰ লগত আচলতে ৰাজনৈতিক হস্তক্ষেপ বা ৰাজনৈতিক ৰক্ষণাবেক্ষণৰ কথা ইতিমধ্যে মানুহৰ মুখলৈ আহিছে মানুহৰ সকলোৰে দৃষ্টিগোচৰ হৈছে সেইকাৰণে আমি দাবী জনাইছো যে এই বিষয়টোৰ তদন্ত হ'ব লাগে ইতিমধ্যে এগৰাকী উচ্চতম ন্যায়ালয়ৰ ন্যায়াধীশৰ তত্ত্বাৱধান নিৰীক্ষণত সিবিআই তদন্তৰ ব্যৱস্থা কৰিব লাগে কাৰণ এই গোটেই বিষয়টোৰ লগত এটা ব্যাপক এটা যন্ত্ৰ ব্যাপক এটা ৰেকেট জড়িত হৈ আছে কাৰণ আপোনালোকে এই কথাই গম পাব যেতিয়া এগৰাকী শিল্পীৰ ঘৰত আছিল এই দুইগৰাকী অপৰাধী তাৰ পাছত এসপ্তাহ 7 দিন থাকিলে কেন্দ্ৰীয় আমাৰ ৰাজ্য চৰকাৰৰ গৃহ মন্ত্ৰণালয়ৰ ফালৰ পৰা কোৱা হ'ল যে তেওঁ নেপাল গৈছে শিলঙলৈ গৈছে তাৰ পাছত দেখা পোৱা গ'ল যে তেওঁ যোৰহাটত থকা বুলি কৈছে টিয়কত তেওঁৰ নিজৰ যিগৰাকী অপৰাধী তেওঁৰ ঘৰতে থকা বুলি কোৱাৰ পাছত মাত্ৰিয়ে কৈছে বিয়া হোৱাৰ পাছত তেওঁকে সভা কৰাৰ বাহিৰ বিয়া দিনাখনৰ পৰা তেওঁক ঘৰলৈ যোৱা নাই তাৰ মানে এই গুটেই কথা পত্ৰাবোৰৰ মাজত ৰহস্য আছে আৰু সৰকাৰে যি ধৰণে ৰাজআতিথ্য দিছে যি ধৰণে এই গুটেই কথা পত্ৰাৰ পুলিশ প্ৰশাসন জড়িত আনকি ডিব্ৰুগড় জিলাৰ এসপিও তেওঁৰ মুখৰ বক্তব্য শুনিব তেওঁ ক'ব পৰা নাই যে কোট কৰায়ত্ব কৰিলে কেনেকে কি হ'ল একেবাৰে অজ্ঞতা প্ৰকাশ কৰিছে তাৰ বিপৰীতে মুখ্যমন্ত্ৰীৰ অতি ঘনিষ্ঠ পুলিশ বিষয়া এই বিষয়টোৰ লগত জড়িত হৈছে তাৰ মানে মুখ্যমন্ত্ৰী ৰক্ষণাবেক্ষণ দিছে নি এই যে গুৱাহাটীৰ পৰা গুৱাহাটীৰ নুনমাটি আমাৰ ৰিফাইনাৰি এবোৰৰ পৰা গৈ ডিব্ৰুগড় পালে আমি সাধাৰণতে ৰাস্তাত যাওঁতে ইমান চেকিং হয় জুৱাকালিও মই দেখিছো ইমান চেকিংৰ মাজত এই অপৰাধী দুগৰাকী কেনেকে গ'ল এটো হল প্ৰথম প্ৰশ্ন গৰিয়া আমি দাবী উত্থাপন কৰিছো যে তদন্ত হ'ব লাগে সিবিআই তদন্ত কিন্তু উচ্চতম ন্যায়ালয়ৰ নিৰীক্ষণ তত্ত্বাৱধানত হ'ব লাগে অন্যথা এই সকল অপৰাধী হাত হাৰি যাব লুৰিনচুটি গগৈ এই কথাও দাবী জনাই যে তদন্ত এনেকুৱাকৈ হ'ব লাগে যাতে প্ৰবঞ্চকৰ কোটি কোটি টকাৰ ধনৰাশি সমূহ কোনো কাৰণতে ৰাজনৈতিকভাৱে ব্যৱহাৰ নহয় সাৰদা কেলেংকাৰীৰ ৰূপ লবলৈ গৈ আছে নেকি সুমি বৰা টাৰ্গেট বৰাৰ গ্ৰেপ্তাৰৰ পাছতে তেনে গুৰুতৰ সন্দেহ প্ৰকাশ কৰি সিবিআইৰ দ্বাৰা তদন্ত হোৱাৰ দাবী জনাই বিৰোধী ঐক্যমঞ্চই এই যে ধনসমূহ এই যে ধন সাধাৰণ ৰাইজৰ যিবোৰ ধন এইবোৰ যাতে ৰাজনৈতিকভাৱে ব্যৱহৃত নহয় এটো আটাইতকৈ মন কৰিব লগা কথা মানুহৰ মাজত আটাইতকৈ চৰ্চিত হৈ থকা কথাটোৱে হ'ল যে এই ধনৰ লক্ষ্য 2026 নেকি ৰাজনৈতিক ভাবে যাতে এই ধন ব্যবহাৰ নহয় তাৰ কাৰণে কেন্দ্ৰীয় সৰকাৰে উচ্চতম ন্যায়ালয় আৰু সিবিআই কথাটো নিৰীক্ষণ ৰাখিব লাগিব গতিকে মই আৰু এটা কথা কব খুজিছো যেতিয়া হাৰদা কেলেংকাৰী হৈছিল হাৰদা কেলেংকাৰীৰ অভিযুক্ত ব্যক্তি পিছত ৰাজসাক্ষী হৈ গল গতিকে আমি আহ্বান জনাম আমি সৰকাৰকো কম যি ৰাজআতিথ্য দুগৰাকী অপৰাধীক দিয়া আমি দেখিছো তেওঁলোকৰ নাম আমি কব খোজা নাই তাক দেখি এনেকুৱা লাগিছে যে অপৰাধৰ মূল খলনায়ক দুগৰাকীকে তেওঁলোকে ৰাজসাক্ষী কৰিবৰ কাৰণে সৰকাৰ উঠি পৰি লাগিছে নেকি যিটো কাণ্ড হাৰদা কেলেংকাৰীত হৈছিল অভিযুক্ত গৰাকী হেখত ৰাজসাক্ষী হ'ল তাৰ পিছত ফুটুকাৰ ফেন হ'ল এই কেলেংকাৰীটো দুগৰাকী ব্যক্তিক তেওঁলোকে যেনেকৈ ভিআইপি ট্ৰিটমেন্ট দিছে তেওঁলোকক যাতে ৰাজসাক্ষী বনোৱাৰ যিটো কূটকৌশল এই কূটকৌশল বন্ধ হ'ব লাগে গতিকে আমি আহ্বান জনাইছো এইদৰে কিমান ধন কেনেকৈ কোন বিষয়া কৰ্মচাৰী এনে প্ৰবঞ্চনাকাৰীৰ জৰিয়তে বিনিয়োগ কৰিছিল সেয়াও তদন্তৰ আওতাত ৰাখিবলৈ আহ্বান জনাই লুৰিণজ্যোতি গগৈয়ে সংবাদমেলত সাংসদ অজিত ভূঞায়ো কোনে কি উদ্দেশ্যেৰে অভিযুক্তক বচাব খুজিছে সেই কথা তদন্তৰ আওতালৈ আনিব লাগে বুলি দাবী জনাই যি ধৰণে চিত্ৰনাট্য বনাই হেমতে পৰিচালনা কৰা হৈছে কোনে পৰিচালনা কৰিছে একো কথা ওলাব লাগে কাৰ স্বার্থ তাত জড়িত আছে ওলাব লাগে কোনে তেওঁলোকক বচাব খুজিছে সেই কথা ওলাব লাগে আৰু কি উদ্দেশ্য আছে তেওঁলোকৰ সেই কথা ওলাব লাগে গতিকে মই প্ৰথমে এই ঘটনাটো কঠোৰ ভাষাৰে নিন্দা কৰিছো গৰিহণা দিছো যে অসমত এনেও এখন লাওৱা এখন ৰাজ্য বিজেপিৰ নেতৃত্বত একেবাৰে ধ্বংসমুখী এখন ৰাজ্য আনহাতে 2000 কোটি কেলেংকাৰীৰ তদন্ত কৰিবলৈ এসআইটি গঠন কৰা অসম চৰকাৰে কিয় 7000 কোটি কেলেংকাৰীৰ অভিযোগ উত্থাপন হোৱা দীপাংকৰ বৰ্মনৰ তদন্ত কৰিবলৈ এগৰাকী মাত্ৰ এসআই পৰ্যায়ৰ বিষয়াক দিয়া ঘটনাই এতিয়া অধিক সন্দেহ ঘনীভূত কৰা বুলি মন্তব্য কৰে সাংসদগৰাকীয়ে সাংবাদিকক দিয়া ইণ্টাৰভিউ প্ৰসংগটো প্ৰশ্ন উত্থাপন কৰে সাংসদগৰাকীয়ে যি সময়ত আৰক্ষীৰ সবলতাৰ কথা মুখ্যমন্ত্ৰীয়ে অনবৰতে কৈ থাকে সেই সময়ত হাতত নিয়া পইচা শেষ হ'লেই সুমি বৰা ঘূৰি আহিব বুলি কোৱা মুখ্যমন্ত্ৰীৰ ভাষ্যই অসম আৰক্ষীক একেবাৰে অৰ্থহীন অৰ্থাৎ শূন্য কৰি পেলালে বুলি কটাক্ষ কৰে সাংসদ ভূঞাই সংবাদমেল সম্বোধন কৰি এতিয়া সুপ্ৰিম কোৰ্টৰ ন্যায়াধীশৰ পৰ্যবেক্ষণত সিবিআই তদন্তৰ দাবী কৰিছে বিৰোধী ঐক্যমঞ্চ অসমে সুমি বৰা আৰু টাৰ্কিক বৰাৰ লগতে বিশাল ফুকনৰ গ্ৰেপ্তাৰ কৰিলেও পোনপ্ৰথমে অভিযোগ উত্থাপন হোৱা দীপাংকৰ বৰ্মনৰ ক্ষেত্ৰত কোনো ধৰণৰ একচন নোলোৱা কাৰ্যয়ো এতিয়া অধিক ৰহস্যৰ সৃষ্টি কৰিছে ৰাজনৈতিক কথা বতৰা এতিয়া সোমাই পৰিছে হাজাৰ হাজাৰ কোটিৰ কেলেংকাৰী হোৱা বুলি উত্থাপন হোৱা অভিযোগবোৰৰ মাজত অৱশ্যে ৰাজ্যত পোহৰলৈ অহা এনে হাজাৰ হাজাৰ কোটি কেলেংকাৰী সংঘটিত হোৱা কথাবোৰ কোনো প্ৰভাৱশালী ব্যক্তিৰ প্ৰভাৱতে সাৰদা কেলেংকাৰীৰ দৰে ৰৈ যাব নেকি সেই প্ৰশ্ন উত্থাপন হৈছে। নিউজ ডেস্ক ৰিপোৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।